এতিয়া ৰাতিৰ সাজৰ কাৰণে বনাব আহিছোঁ। ইফালে মই চিকেন বনাই আছোঁ, এওঁ আনিলে, আৰু এইফালে এওঁ কাটিলে তিয়ঁৰ চালাড কাটি থৈলে, আৰু ইফালে মই চিকেনখিনি বনাই আছোঁ। মছলা পাতি গোটেইখিনি দিয়া হৈ গ'ল। এতিয়া বনাই আছোঁ, পানী দি সিজিবলৈ দিম। তাৰপাছত প্ৰথমে ঢাকনিখন লগাই প্ৰথমে ভাজি ল'ম ভাল ধৰণে। তাৰপিছত পানী দিলোঁ, বহুত টাইম উতলিব দিলোঁ, চিকেন ৰেডি হৈ গ'ল। এইফালে ভাত আৰু চিকেন, আৰু বেলেগ বনাই নাথাকিলোঁ আজি, চিকেন আৰু ভাতেই। এতিয়া খাওঁ, আৰু আজিৰ ভিডিঅ'টো ইমানেই। কেনেকুৱা পালে জনাব। আজিলৈ বাই, গুড নাইট।